আমাৰ মিটিং হৈছে এইটো প্ৰথম মিটিং গড়েশ্বৰত হৈছিলে ছেকেণ্ড মিটিং দ্বিতীয় মিটিং আমাৰ হৈছিলে ওদালগুৰিত আৰু এইটো তৃতীয় মিটিং আৰু এটা প্ৰিপেৰেশ্যনৰ কাৰণে এই মিটিংটো হৈছে আৰু আজি আমাৰ কেণ্ডিডেটৰ উপস্থিতিত আমাৰ ইনচাৰ্জ আমাৰ কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াৰ উপস্থিতিত অগপৰ আমাৰ যিটো ছিনিয়ৰ নেতাদয় আমাৰ জয়নাথ শৰ্মা ডাঙৰীয়া আৰু কমলা কলিতা ডাঙৰীয়াৰ প্ৰেজেন্সত আমি খুব সুন্দৰ এটা মিটিং কৰিলোঁ আমাৰ কাৰ্যকৰ্তাৰ ইতিমধ্যে আমাৰ গ্ৰাছৰুট লেভেললৈকে যিটো সমন্বয় আৰু প্ৰিপেৰেশ্যন এইটো হৈ গৈছে দৰং ওদালগুৰি সমষ্টিটো আগতেও বেছি কমপ্লিকেটেড নাছিলে বা ক্ৰিটিকেল নাছিলে এতিয়াও ক্ৰিটিকেল নাই তথাপিতো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিখিনি কাম ভাৰতবাসীৰ কাৰণে কৰিলে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমবাসীৰ কাৰণে যিখিনি কৰিলে ইয়াৰে এটা কৃতজ্ঞতা হিচাপে আমি আমাৰ দৰং ওদালগুৰি সমষ্টিত আমাৰ প্ৰাৰ্থী দিলীপ শইকীয়া ডাঙৰীয়াক এটা হায়েষ্ট ভোট এটা নাম্বাৰ দি পেলাই আমি জিকৰ কাৰণে এটা প্ৰিপেৰেশ্যন কৰি আছোঁ আৰু সেইটো নিশ্চিত তেখেতে অসমৰ বাকী সমষ্টিত যিমান ভোট পাব ইয়াতকৈ কোনো কম নাপায় ইয়াতকৈ বেছি ভোট পাই পেলাই তেখেতে জয়যুক্ত হ'ব কোকৰাঝাৰটো প্ৰিপেৰেশ্যন হৈ গৈছে আমাৰ তাত একো অসুবিধা নাই আগৰ নিচিনা তেনেকুৱা পৰিৱেশ নাই যোৱা তিনিটা বছৰত যিটো শান্তি সম্প্ৰীতি উন্নয়ন যিটো আহিছে কোকৰাঝাৰত সেইটো লৈ পেলাই কোকৰাঝাৰবাসী চবেই সন্তুষ্ট কোকৰাঝাৰ সমষ্টিবাসী তো সেইকাৰণে কোকৰাঝাৰতো তেনেকুৱা একো কমপ্লিকেশ্যন নাই খুব ভালকৈ আমাৰ কেণ্ডিডেটজন জয়যুক্ত হ'ব কংগ্ৰেছে কিমান ভোট দিব কংগ্ৰেছৰ নিজৰ ভোট আছে নিজৰ কেণ্ডিডেট আছে যিটো বি পি এফৰ যিটো প্ৰাৰ্থী দুৰ্গা দাস বড়ো ডাঙৰীয়াই যিবিলাক কথা কৈছে ইয়াৰ কোনো বেচ নাই কাৰণটো হৈছে যেতিয়া তেখেতসকলৰ পাৱাৰ আছিলে শাসনত আছিলে গোটেইকেইজন এম এল এ তেখেতৰ আছিলে বি টি আৰ অঞ্চলৰ বি টি চি অঞ্চলৰ ই এম এম চি এল এ তেখেতসকলৰে আছিলে সেই সময়তে ডেৰ লাখ ভোট পোৱাটো বহুত ভোট পোৱাটো বহুত কঠিন আছিলে কিন্তু এতিয়াতো আৰু একোৱেই নাই তেখেতসকলে গতিকে কণ্টেষ্টত অহাটো বাদ দিয়ক তেখেতে যিখিনি কথা কৈ আছে তেখেতে প্ৰাৰ্থী হ'বলৈ পাই বহুত আনন্দিত হৈছে এইকাৰণে এই কথাবিলাক কৈ আছে তাৰ মিটিং হৈছে এইটো প্ৰথম মিটিং গড়েশ্বৰত হৈছিলে ছেকেণ্ড মিটিং দ্বিতীয় মিটিং আমাৰ হৈছিলে ওদালগুৰিত আৰু এইটো তৃতীয় মিটিং আৰু এটা প্ৰিপেৰেশ্যনৰ কাৰণে এই মিটিংটো হৈছে আৰু আজি আমাৰ কেণ্ডিডেটৰ উপস্থিতিত আমাৰ ইনচাৰ্জ আমাৰ কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াৰ উপস্থিতিত অগপৰ আমাৰ যিটো ছিনিয়ৰ নেতা দয় আমাৰ জয়নাথ শৰ্মা ডাঙৰীয়া আৰু কমলা কলিতা ডাঙৰীয়াৰ প্ৰেজেন্সত আমি খুব সুন্দৰ এটা মিটিং কৰিলোঁ আমাৰ কাৰ্যকৰ্তাৰ ইতিমধ্যে আমাৰ গ্ৰাছৰুট লেভেললৈকে যিটো সমন্বয় আৰু প্ৰিপেৰেশ্যন এইটো হৈ গৈছে দৰং ওদালগুৰি সমষ্টিটো আগতেও বেছি কমপ্লিকেটেড নাছিলে বা ক্ৰিটিকেল নাছিলে এতিয়াও ক্ৰিটিকেল নাই তথাপিতো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিখিনি কাম ভাৰতবাসীৰ কাৰণে কৰিলে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমবাসীৰ কাৰণে যিখিনি কৰিলে ইয়াৰে এটা কৃতজ্ঞতা হিচাপে আমি আমাৰ দৰং ওদালগুৰি সমষ্টিত আমাৰ প্ৰাৰ্থী দিলীপ শইকীয়া ডাঙৰীয়াক এটা হায়েষ্ট ভোট এটা নাম্বাৰ দি পেলাই আমি জিকৰ কাৰণে এটা প্ৰিপেৰেশ্যন কৰি আছোঁ আৰু সেইটো নিশ্চিত তেখেতে অসমৰ বাকী সমষ্টিত যিমান ভোট পাব ইয়াতকৈ কোনো কম নাপায় ইয়াতকৈ বেছি ভোট পাই পেলাই তেখেতে জয়যুক্ত হ'ব কোকৰাঝাৰটো প্ৰিপেৰেশ্যন হৈ গৈছে আমাৰ তাত একো অসুবিধা নাই আগৰ নিচিনা তেনেকুৱা পৰিৱেশ নাই যোৱা তিনিটা বছৰত যিটো শান্তি সম্প্ৰীতি উন্নয়ন যিটো আহিছে কোকৰাঝাৰত সেইটো লৈ পেলাই কোকৰাঝাৰ বাকী চবেই সন্তুষ্ট কোকৰাঝাৰ সমষ্টিবাকী ত' সেইকাৰণে কোকৰাঝাৰতো তেনেকুৱা একো কমপ্লিকেশ্যন নাই খুব ভালকৈ আমাৰ কেণ্ডিডেটজন জয়যুক্ত হ'ব